এজনক ক'লো যিহে মোক পচন্দ স্বৰ এটা সোধালে ঐ কি হৈছে নাই আপোনাক ক'ব নোৱাৰো অন্যৰ লাজ নাথাকিলেও মোৰ লাজ বোলা বস্তুটো আছেতো আমাৰ ঘৰত চবে পঢ়িছে নহয় পঢ়ি চবে ইমান হাঁহিছে অ' আটি আপোনাৰ নামটো যে মানুহজনীৰ লগত একদম মিলি গৈছে একদম যক্ষিণীৰ নিচিন কিমান পঢ়া শুনা কৰা শিক্ষিত ঘৰৰ ছোৱালী সিহঁতৰ ঘৰৰ মানুহে ভুল কৰিবই নোৱাৰে তোৰ মাৰ যে অনাৰ্ছ গ্ৰেজুৱেট সেইটো জান নাই কেনেকুৱা কেনেকুৱা হা তেতিয়া অন্য টেট ওলোৱা হলে মই মাষ্টৰনী হলোহেঁতেন এই বয়সত কোনোবাই কাৰোবাক সাৰি দিব পাৰে নেকি এই বয়সত নিজৰ ঘৈণীয়েকজনীকো সাৰি প্ৰেজেণ্ট দিলে সন্দেহ কৰিব লাগিব ঐ অসন্ধ্যা মাৰ কথাবোৰত লাগি নাথাকিবা মায়ে কি কয় মায়ে নিজেই গম নাপায় জানানে অসন্ধ্যা চোৱা চোৱা এইফালে চোৱা তুমি যদি কথা নোকোৱাকৈ থকা নহয় মোৰ কিন্তু উশাহ নিশাহ চব বন্ধ হৈ যাব আৰু উশাহ নিশাহ বন্ধ হৈ গ'লে মই মৰি যাম মৰি গ'লে বিধৱা হৈ যাবা কিন্তু জানা চোৱা প্লিজ এনেকুৱা কৰি এনেকৈ নাথাকিবা বাদ দি দিয়া নাই এইবোৰ কিবা এটা কোৱা এবাৰ কিবা এটা কোৱা ঐ কিমান দেৰি মই তোমাৰ মাত এষাৰ শুনিবলৈ পোৱা নাই তুমি জানানে অ সন্ধ্যা ঐ মই বলিয়া হৈ যাম কিন্তু চোৱা মই কৈ দিছোঁ মই বলিয়া হৈ যাম কিন্তু অ সন্ধ্যা চোৱা পিতিককে কিবা এটা কৈ দিয়া না কিয় জীবন মৌন প্ৰতিবাদ ঐ কি কৰিছা কি কৰিবলৈ ওলাইছা এইবিলাক হা ঐ ঐ সন্ধ্যা তুমি যদি গোটেই জীৱনটো কথা নোকোৱাকৈ থকা নহয় মই কিন্তু মুখেৰে মাত এটা নমতাকৈ গোটেই জীৱন কটাই দিম মই কৈ দিছোঁ ধৃতৰাষ্ট্ৰই যিদৰে অন্ধ হোৱাৰ কাৰণে গান্ধৰে গোটেই জীৱনটো ইয়াত কাপোৰ মাৰি লৈছিল তেনেকুৱাকৈ অ' সন্ধ্যা মাৰ হৈ মই তোমাক ক্ষমা কৰিছোঁ কি কৰিব লাগিব কোৱা চোৱা মই কাণত ধৰিছোঁ উঠা বহা কৰি দিম ঠিক আছে এই উঠা অ' এইটো ভুল এই উঠা এই বহা এই উঠা এই বহা হ'বনে প্লিজ মাথাৰ মাথা তুমি এনেকৈ থাকিলে কিন্তু নহ'ব দেই ঐ ঐ চোৱা এনেকৈ এনেকৈ কৰিলে নহ'ব নহয় মই মাক আনি আছোঁ ৰূপা মায়ে তোমাক ক্ষমা খুজিব লাগিব আৰে মোৰ সোণজনী মোৰ কলিজাজনী মোৰ দেহাজনী এনেকৈ কষ্ট দিলে নহ'ব নহয় অ' সন্ধ্যা তুমি এনেকৈ নাথাকিবা মই মাক কেনেকৈ লৈ আহিছোঁ তুমি চাই থাকা মই আহি আছোঁ এইখন লোৱা এইখন ফালি পেলাই দিয়া দেই ইমান কষ্ট মোকে মাতিছে নেকি মনে মনে ৰবা মই আহি আছো এইজনৰ আকৌ কি হ'ল পুলিচ বুলি ক'লে যে ভয়ে লাগি যায়
কি হল মোক আকো কিয় মাতিছে তোমার কারণে মই রই আছো ও মোক এনে কি রই আছে এখন ল কাকু নপদা এটো আকো কি হারি তোমার কারণে আনছো পুরা 2000 টাকা মোক আকো ইমান দামি খাড়ি কিয় দিছে নাই নাই নল দে নল বলি নপা বহুত মরমর বস্তু হয় একদম মরমর দিছি হে ল ও মোক আকো মরমত কিয় দিছে হরা তুমি বুঝা নাই হা তোমা কোনবা ভাল পাই বেলেছি কোন তুমি ধরব পারা নাই জি হারি খান দিছি হি বুঝা নাই তোমাক বিয়া পাতার মন হা কি হারি খান আপুনি মোক দিছে তার মানে আপুনি লক লক ঘুরাই লক কি হইছে ইয়া ও বন্দরটা একেতে মোক ভাল পাই বেলেছে বলে মোক বিয়া পাতিব বিচাৰিছে হারি খান দিছে সক না কি কলে ও এলজিদা এবু মই কি শুনিছো ঐ তই ইগলাখনৰ মাজত নুহুমাবি এতো এও আৰু মোৰ মাজৰ কথা হৰা তুমি কথাটো বুজি পাইছ না কি হয় বুজি বলে আছে বুড়া হল আর মোর নিচিনা সরু ছলি এজনী বিয়া পাতি বলে ওলাইছে চেহারাটো এবার চাব আমার তাত মরিবলে ধরা কুকুরজনী নিচিনা চেহারাটো একেবারে একে তাতে এনে পুলিশক দেখিবলে নোৱাৰো ও রিয়েল জিতা ইমান খিনি শুনার পিছতো ইয়াত রয়ে আছে কি এই জালতে উলমি দিয়ক কয় আও হরসনা তুমি কথাটো বুঝা নাই তুমি আর মই অলপ আতারত কথা পাতোয়া মই ভালকে বুঝাই দিম তোমাক বুঝাই দিব কি বুঝাই দিব আপনার লাজ লগা নাই আপনার সোয়ালি বয়সের সোয়ালি এজনী হারি প্রেজেন্ট করবলে আহিছে জীবনত নহয় মই যদি লড়া বিচারি না পাও নহয় তথাপি আপনার নিচিনা বুড়াটালে মই কেতিয়াও বিয়া নহ আর মই ইতিমধ্যে লড়া ঠিক করে পেলাইছো মোক হারি প্রেজেন্ট করবলে আহিছে মাহি ও মাহি দত্তরে তুমি কথা তো বুঝা নাই পারা অর্চনা ওরি অসমিয়া ন বুঝে কি কই গল খুনা নাই লড়া ঠিক কই থৈছে লড়া তো কোন গম পা নাই মই আকো তই ঐ তোর হারা গুড়া করে ফেলবো আসাল তুই গম পালি তেরি গোটাই খেলি মেলি হয়ে গেল নয় তোমাক মই কেতিয়াও এনেকুৱা বুলি ভবা নাছিলো দেই ঐ কি হলনো কি ভাওনার বিলাপ গুৱাহাটী গাই আছ কি আছে কথা নক কেলে কিয় তুমি সন্ধ্যা কি কৈছিলা তুমি এই সচৰাচৰ কুচিত হাহুবুৰৰ নিচিনাকে নিজৰ চৰিত্ৰটো দাঙি ধৰিলা নে কি কলিতাই তোক ভাল পাই পেলাইছে ই সঁচাকে বলিয়া হল দেই হেৰ নলবাৰীত তাৰ এজনী আছে ঘৰলৈহে নাযায় মাত্ৰ সি ভাবিছে পুলিচ দেখি ভয় খাম ভুল যাম বিছ ফাৰ্ম ভাড়াঘৰ আগবঢ়াইছে বিছ ফাৰ্মৰ টপ গোল্ড বিস্কুটত চীজৰ আচল সোৱাদ Amul the taste of India good night advance active plus hawkins ab paye 25 rupees ka toothbrush muft 65 rupees ke anchor white toothpaste ke sath dinosaur pehli jhalak kare khoobsurat asar airtel postpaid promise iphone 7 at 7777 on horlicks doritos aru platina comportec theke soni khwani hit habisilo okoman shanti hobo nai বিয়া বাৰু পাতিছোঁ চব ঠিক হ'ব বুলি ভাবিছিলোঁ নাই এইবিলাক মানে চব মোক জ্বলাবলৈ আহিলে কৈছোঁ নহয় এজনী সেয়া মুম্বাইত অকলে অকলে গিৰিয়েকটো এমাহ হ'লে নাই দুমাহ হ'লে নাই তিনিমাহলৈ নাই হা আকৌ আহিব হেৰ মোক ফোন কৰি আমনি কৰি থাকক কিয় হা ভাল পাই বিয়া হৈ গৈছিলি নহয় এতিয়া চম্ভাল আকৌ তোৰ গিৰিয়েৰ কথা তইহে জানিবি ওচৰৰ চব মানুহৰ সৈতে হেতালি খেলিছে হা এয়া আৰম্ভণিহে আৰু বা পিছত কি ৰূপ দেখুৱাই ঠিক নাই আৰু এওঁ এও মানে গাঁৱলৈ গৈ লাগিয়ে ধৰিলে মানে কৈছোঁ নহয় দেউতাৰ যদি গাঁৱতে মৰিবলৈ মন এৰি থৈ গুচি আহিব লাগে হা কৈছোঁ নহয় এইবোৰ এইবোৰ চব অশান্তিৰ মুঠতে ৱাই মই কি কৰিলোঁ কি কৰিলোঁ ইমান ডাঙৰ ঘটনাটো ঘটাই তুমি এতিয়া কৈছা কি কৰিলোঁ অ' মা তোমাক মই কেতিয়াও এনেকুৱা বুলি ভবা নাছিলোঁ দেই ঐ কি হ'লনো কি ভাওনাৰ বিলাপ গুৱাহাটী গাই আছ কি আছে কথা নক কেলে কিয় তুমি সন্ধ্যা কি কৈছিলা তুমি এই সচৰাচৰ কুচিত হাহুবুৰৰ নিচিনাকে নিজৰ চৰিত্ৰটো দাঙি ধৰিলা নে ৰচন কি কুচিত চৰিত্ৰৰ কথা কৈছ কি কুচিত চৰিত্ৰৰ কাম কৰিলো মই হা তাই মুখত যিহে তাকে কব আৰু মই সহ্য কৰি যাম হা কাক কি কথা কব লাগে সেইকণো শিকি অহা নাই ঘৰত হা ব্ৰহ্মণীক তেনেকে কব লাগে নে হা হা ব্ৰহ্মণীয়ে চাগে মোৰ লগত আৰু কেতিয়াও কোনো সম্পৰ্ক নাৰাখিব আমাৰ ঘৰখনৰ লগতে সম্পৰ্ক নাৰাখিব তাৰ মানে তোমাৰ বোৱাৰীজনীতকে তোমাৰ একমাত্ৰ ল'ৰাৰ পত্নীতকে ব্ৰহ্মণী ডাঙৰ হৈ গ'ল হা তোমাৰ কি এলেকৰ পেলেক ব্ৰহ্মণী কথা কবলৈ আহিছে এটা কথা কৈ থওঁ মৰিবৰ সময়ত এই বোৱাৰীজনীৰ পৰাই তুমি পানী লৈ মৰিব লাগিব কি কলি অ মৰিবৰ সময়ত তাই মোক পানীকণ দিব সেইটো কথা ভাবিয়ে তাই এতিয়া যি কৰে মই চব সহ্য কৰি যাম
শুন, কোন কত কেনেকে মরে কোনেও কব নোৱাৰে। জিয়াই থকা সময়খিনিহে আসল কথা। আৰু এটা কথা নহয়, মই এতিয়াও তাইক বিশেষ একো কোৱা নাই। কি কৈছা? একো কোৱা নাই? আরে তুমি মোৰ চকুৰ আগতে বহুত কিবা কিবি কৈছা, এতিয়া কৈছা একো কোৱা নাই। নাপায় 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 নাপায়। তাইনো কি ভুল কৰিলো? অ মা জানা, ভগৱানে যেনেকৈ একোটা ভুল কৰিব নোৱাৰে, তেনেকৈ সন্ধ্যায়ো জীৱনত একো ভুল কৰিবই নোৱাৰে। অ হয় নেকি? মই একো ক'ব নোৱাৰো নহয়। তোৰ যে ঘৈণীয়েজনী তোৰ কাৰণে ভগৱান দেৱী বুলি, তই কিমান পূজা কৰি থাক, কিন্তু মই ভুল দেখিলে কমেই। তাকেতো, একো নোকোৱাই হ'ল এতিয়া, মুখেৰে তো শব্দ এটাও নকৰে। যেনেকৈ অন্নখন ধৰ্মঘটত বহিলে মানুহে একোটা নকয়, তেনেকেই মৌন প্ৰতিবাদ। ভালেই হৈছে, মুখখন অকণমান ৰেষ্ট পাব, আমিও অকণমান শান্তিত থাকিব পাৰিম। হা? তাৰমানে তাই কথা নপতাকে থাকিব? আরে তাই কথা না পাতিলে মই কেনেকে থাকিম? মইছুন তার মাতটো নুখুটিলে মরি থাকিম। জি মন যায় করি থাক। কি? তার মানে তোমালোকে মোর চিন্তা বাদ দি দিলা ন? সোমা, একু নাই, একু ওয়ে নাই, সব মই ম্যানেজ করি। মানুহৰ ভুল হয়ে ন? তুমি তাইক কবা যে সন্ধ্যা মোক মাফ করে দিও। মই কছো একদম নজনাকে জেনিবা তোমার মুখৰ পৰা ওলাই গল, এনে কৈ দিবা, ক্ষমা খুজি দিবা, হৈ যাব বোলা। কি হল? কলৈ গল? কি বিচাৰি বিচাৰি সময়মতে একোটা নাপাওঁ নহয়। তোৰ ঘৈণীয়েৰ আগত মই ক্ষমা খুজিম হা? ওলা বুলি কৈছো নহয়। কি ওলা? নালায়ক নাকাম্মা, ওলা বুলি কৈছো। ওলা ওলা। বুঢ়া কোবাৰ, মুখখন আইনাত নাচাওঁ কিয়? মৰিবলৈ দুদিন আছে তাৰ, আৰু মোক শাৰী প্ৰেজেণ্ট কৰিবলৈ আহিছে। মোক জাদা ছোৱালী বুলি ভাবিছে নেকি? বুঢ়া টপা কৰবা। ঐ অৰ্চনা, কি হলো? বাকীবোৰেতো মূৰটো খাইছেই, তোৰো কিবা এটা হল নেকি? এইবোৰ ভাড়াঘৰত কি কি মানুহ ৰাখা? অ পাগল, চব পাগল। ঐ ভাড়াঘৰৰ মানুহে আকৌ তোক কি কৰিলে? আৰু ভাড়াঘৰত মানুহ দুটাহে আছে, দীপক আৰু কলিতা। কোনটোৱে কি কৰিলে? ই এটাই মোক শাৰী প্ৰেজেণ্ট কৰিছে। কোনে? দীপকে? ই সেইটোৱে দিয়াহেঁতেন একোৱে কথা নাছিল, বিয়া নপতা ডেকা ল'ৰা লৈ থৈ দিলোহেঁতেন। তেনেহ'লে কোনে তোক কি দিব খুজিছে? কোন হ'ব আৰু, কলিতা পুলিচ আকৌ টপাটো। ৱাই, কলিতা পুলিচে দুদিনতে তোক শাৰী প্ৰেজেণ্ট কৰিব পৰা হ'লনে? সেইটোৱেইটো, তাৰ চাগে ল'ৰা ছোৱালীকেইটা মোৰ সমান হ'ল, আৰু সি আকৌ এতিয়া মোৰ ওপৰত চকু দিছে। এ নহয় অ, কিবা ভনী চনী বুলি ভাবিছে চাগে অ? এ নহয় অ, মৰমৰ চিন হেনো, সি বোলে মোক ভাল পাই পেলাইছে। কি? কলিতাই তোক ভাল পাই পেলাইছে? ই সঁচাকে বলিয়া হ'ল দেই। হেৰ নলবাৰীত তাৰ এজনী আছেই, ঘৰলৈহে নাযায় মাত্ৰ। সি ভাবিছে পুলিচ দেখি ভয় খাম, ভুল যাম। ৰচনা, সি ইমান সাহস কেনেকে কৰিলে? তই চাগে তাক কিবা এটা সুবিধা দিছ, সি কিবা এটা সুবিধা পাব লাগিব, নহলে সি ইমান সাহস কেনেকে কৰিব? কিবা এটা ইংগিত দিছ তই? মাহী, মই এটা কি ইংগিত দিম? মই কেতিয়া কথাই পাতি পোৱা নাই। নাই নাই, তই কিবা এটা কৰিছ, বুজিছ নাই? হাত চাপৰি এখন হাতেৰে নবজায়। এ মই একোৱে কৰা নাই, সি এখন হাতেৰে চাপৰি বজাইছে। হব হব, যা, তই বিয়া হবলৈ এনেও উধাটো খাই আছ, গোটেই এখন গান ওচৰাই ফুৰিছ নহয়, পাইছ গম এতিয়া? হা, শাৰী প্ৰেজেণ্ট দিব পৰা হৈ গল। মাহী, তুমি মোক এনেই দুখ দি আছা, মই একোৱে কৰা নাই। হব হব, তই ভিতৰলৈ যা, মই কথাটো বিচাৰ কৰিম বাৰু, যা। সঁচাকৈয়ে কলিতা পুলিচে এইক প্ৰেজেণ্ট দিব খুজিছে নেকি? হা, এনেকৈ হ'লেতো ডাঙৰ কথা হ'ব, ঘৈণীয়েকৰ ওচৰলৈতো নাযায়। নাই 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 নাই, ভাড়াঘৰৰ পৰা এওঁক খেদিব লাগিব। আজি অৰ্চনাক দিছে, কাইলৈ সন্ধ্যাক দিয়ক, পৰহিলৈ আকৌ মোক দিয়ক। মোৰ কথাটো বেলেগ বাৰু, মোক দিলেও দিব পাৰে, সেইটো বেলেগ কথা। কি যে কথাবোৰ ভাবি আছো নহয় মই। কোনেও কাকো নেদেখে। কি ইমান ভয়ানক অৱস্থা! এই দিনা মুঠতে তেনেকুৱাই আছিল, চাৰিওফালে ডাঙৰ ডাঙৰ শিলবোৰ বতাহত উৰিব ধৰিছিল। তেনেতে তেনেতে অ সন্ধ্যা, তুমি মাৰ কথাটোতে লাগি এনেকুৱা খঙতে কৰি আছা ন? তুমি এনেকুৱা কৰি থাকিলে নহ'ব নহয়, তুমি এনেকুৱা কৰি থাকিলে মই কেনেকৈ থাকিম? তোমাক এটা কথা নকওঁ বুলি ভাবিছিলোঁ, কিন্তু নাই, নহ'ব, ক'ব লাগিব। তাৰমানে তুমি যদি গোটেই জীৱনটো এনেকৈ থাকা, গোটেই জীৱনটো মই এনেকৈ থাকিব নোৱাৰিম। ইয়াত বিষয়টো আচলতে কি জানা, তুমি এইখন ঘৰত যিজনী মা দেখিছা, সেইজনী আচলতে আমাৰ মা নহয়। সেয়া এক অশৰীৰী আত্মা। আত্মা? এৰা, আজিৰ পৰা প্ৰায় 30 বছৰমান আগৰ কথা। এদিন ৰাতি 3 বজাত মায়ে বাহিৰত বহি ৰ'দ লৈ আছিল। ৰাতি 3 বজাত ৰ'দ? সেইদিনাখনৰ পৰিৱেশটো তেনেকুৱা আছিল,
তেনেতে প্রচণ্ড ধুমুহা, বরষুণ, তীব্র বতাহ, চারিওফালে কেবল বতাহ বতাহ। কোনেও কাকো নেদেখে। কি ইমান ভয়ানক অবস্থা! সেইদিনা মুঠতে তেনেকুৱাই আছিল, চারিওফালে ডাঙর ডাঙর শিলবুর বতাহত উড়িব ধরেছিল। তেনেতে তেনেতে কি হল? সে উড়ি ফুরা শিলবুরে একটা প্রচন্ড ডাঙর শিলে মার মূরত আঘাত করিলে। কি তারপর? তার পিছত চারিওফালে কেবল শূন্যতা, অন্ধকার। আমিও লগে লগে 108লৈ ফোন করিলো। 102, 104, 107, 108 সকলো আহিল। আমিও লগে লগে মাক GMCHলৈ লৈ গলো। গৈ পালো, তাত ডক্টরে কলে যে মা আৰু নাই, তেওঁ ইতিমধ্যে ঢুকাইছে। কি মৰিছে? তেনেহলে ইয়াত থকা গৰাকী কোন? কোৱা নাই জানো, আত্মা। আমি যেতিয়া মাক লৈ ঘূৰি আহি আছিলো, যেতিয়া আমি গণেশগুৰি পাইছো, হঠাৎ যেন এনেকুৱা লাগিছে একুৰা জুই জ্বলি উঠিছে। সেইদিনা বম ফুটিছিল নেকি? ধে তাকৰি এজন মানুহে চিগাৰেট জ্বলাইছিল, আৰু চিগাৰেটটো হুপি হুপি তেওঁ মাৰ শৰীৰৰ ওচৰলৈ গৈ এটা কবিতা আবৃত্তি কৰিছিল, আৰু কবিতাটো শুনি মা জি উঠিছিল। কবিতা শুনি মা জি উঠিল? উঠিলে। তেখেতে মাৰ আত্মাক কবিতা শুনাই জিয়াই তুলিলে, আৰু তেখেতে কলে যে এই আত্মাক তোমালোকে কেতিয়াও কষ্ট নিদিবা, নহলে তোমালোকে নিজেই কষ্ট পাবা। সেই দিন ধৰি মাৰ কথা মতে আমি সব কাম কৰি গৈছো বিনা বাক্যে, যি কৈছে যেনেকে বিচাৰিছে। যিমানে যি নহওক ন, মোৰ মাৰ আত্মা, মাৰ আত্মাক কেনেকৈ কষ্ট দিওঁ কোৱা, কোৱা কোৱা, মাৰ আত্মাক মই কেনেকৈ কষ্ট দিওঁ? নাকান্দিব না, মই মই বুঝি পাইছো, মই মাক কষ্ট পাব নিদিওঁ, আপুনি নাকান্দিব না, নাকান্দিবচোন। তামাম কাহিনী এটা বনাই দিলো ভাই, তাৰমানে মই চিৰিয়েল চিনেমাত কাহিনী চাহিনী বনাব পাৰিম নেকি? কি বাস্তৱ কাহিনী, বহুত টেলেণ্ট আছে দেখোন। কোনোবা থিয়েটাৰতে 20খনমান নাটক দি দিওঁ নেকি? সর্বজন আমার অবসন, ভাড়া ঘর কিছু কথা শুনা বিবরণ, ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স একটিভ প্লাস, হকিন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফত, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডাইনোসর পহলি ঝলক করে খুবসুরত আসর, এয়ারটেল পোস্টপেড প্রমিস, আইফোন 7 এট 7777 অর হরলিক্স ডোরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খানি হেড।